গাইজ সুমিছ ব্লগ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই আজিৰ এই ভিডিঅ'টো দেখুৱাম আপোনালোকক চাদৰখনত দহি গুঠি। ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক মই চাদৰখনত পতি লগাই দেখুৱাইছিলোঁ, এইটোত দহি গুঠি দেখুৱাম। সো ভিডিঅ'টো চাই থাকিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই প্ৰথমতে চাদৰখনৰ মূৰণিটো এনেদৰে মাৰি লৈছোঁ। আপোনালোকে চাদৰখনত থকা দহিৰেও গাঁঠিব পাৰে। মই মূৰণি মাৰি গাঁঠি দেখুৱাম এইখনত। চাদৰখনত দহি গুঠিবলৈ মই এয়া পদ্মিনী সূতা লৈছোঁ। একলেচা সূতা ডাইৰেক্ট কাটি লৈ মই ইমান হিচাপত লৈ লৈছোঁ, মানে সূতাখিনি জোত লাগি নাযাবলৈ এনেকৈ মই গাঁঠি দি থৈ দিছোঁ। দেখিছেনে? আপোনালোকে আপোনালোকৰ হিচাপত ল'ব, মই এইটো হিচাপত লৈছোঁ, কম বেছি ল'ব পাৰে। আৰু বিভিন্ন ধৰণৰ সূতাৰে গাঁঠিব পাৰে আপোনালোকে। মই পদ্মিনী সূতাৰে গাঁঠিছোঁ। আপোনালোকে এয়া ডলি গুলি থাকে, টোপ গুঠাই হয়, সেয়া গাঁঠিব পাৰে। আৰু পাত সূতা, আপোনাৰ কৰিশ্মা পাত, থাইলেণ্ড পাত, এইবিলাকেৰেও গাঁঠিব পাৰে। এতিয়া মই এইখিনি থৈ এটা ভাগেৰে গুঠিব আৰম্ভ কৰিম। এনেকুৱা জোতবিলাক ভাঙিবলৈ মই এয়া ফণি এখন লৈ লৈছোঁ। ফণিৰে এনেকৈ চুচি ল'ম। আৰু টোপ কাটিবৰ বাবে মই এখন কেঁচি লৈছোঁ। আৰু এই সূতাখিনি ইয়াতে লগাবলৈ বেজি এটা লাগিব, সৰু বেজি এটা লৈছোঁ। আৰু কাপোৰ চিলোৱা এয়া নৰ্মেল গুলি এটা লৈছোঁ। এই গুলি সূতাৰে মই গাঁঠিম। এতিয়া মই চাদৰত টোপ লগাই দেখুৱাম। ভিডিঅ'টো আপোনালোকে কণ্টিনিউ কৰিব। এতিয়া সমানকৈ কাটি লৈছোঁ সূতাখিনি। মই ডিষ্টেঞ্চটো 3টা আঙুলিৰ মূৰত লৈছোঁ। আপোনালোকে 2টা আঙুলিৰ মূৰতো দিব পাৰে। কম বেছি হিচাপটো আপোনালোকে নিজৰ হিচাপত লৈ ল'ব। কেনেকৈ গুঠিছোঁ মই এয়া দেখুৱাই দিছোঁ। এইখিনিত বেজিটো এনেকৈ ফুটাই ল'ব। এনেকৈ টানি আনি এইয়া সূতাডাল দুফালে ধৰিছোঁ, দেখিছে? এনেকৈ এইফালে গাঁঠিটো মাৰি দিব। এনেকৈ মই 4টা গাঁঠি দিম। 1 2 3 4। মই ইয়াতে বেছিকৈ কিয় গাঁঠি দিছোঁ, টোপটো অকণমান ওলমি থাকিলে দেখিবলৈ ভাল হয়। তাৰপিছত এই সূতাডাল দুফালে এনেকৈ লৈ এইখিনি সূতা ইয়াৰ মাজেৰে দিব। দি এইডাল সূতা আৰু সেইডাল সূতা এনেকৈ গাঁঠি মাৰি দিব। টোপটো কিমান দীঘলকৈ দিয়ে আপোনালোকে নিজৰ হিচাপত মিলাই ল'ব। মই এইখিনিকে দিছোঁ। তাৰপিছত ইয়াতে এটা আকৌ টাইটকৈ গাঁঠি মাৰি দিম। এতিয়া এই সূতাখিনি দুফালে ধৰি লৈ এইডাল এয়া বেজি থকা সূতাডাল তলফালেৰে আনি ফাৰ্ষ্ট ইফালে বেজিটো সোমাই দিব। তাৰপিছত নেক্সট ইফালেৰে সোমাই দিব। তাৰপিছত টানি দিব অলপ জোৰকৈ। দেখা পাইছেনে গাঁঠিটো কেনেকৈ দিছোঁ? আৰু নেক্সট এটা গাঁঠি দি লৈছোঁ। অকণমান টাইটকৈ টানি লৈছোঁ। আৰু সূতাডাল ইফালে ওলাই থাকিব ডাইৰেক্ট যদি আপুনি কাটি দিয়ে। সেইকাৰণে মই বেজিটো এই গাঁঠিটোৰ ওপৰেৰে এইফালে সোমাই দিম। গোটেই সূতাখিনি একেলগে ধৰি সমানকৈ কাটি দিম। নেক্সট আৰু এটা গাঁঠি দেখুৱাইছোঁ। এক 2 3 4। ইয়াতে 4টা গাঁঠি দি লৈছোঁ মই। তাৰপিছত এইখিনি সূতা এনেকৈ লৈ এইটো গাঁঠি মাৰি ল'ব। দীঘল হৈ থাকিলে অলপ ওপৰ ফালে এনেকৈ টানি ল'ব। এইটো নেক্সট আৰু এটা গাঁঠি দিব। টাইট হৈ গ'ল।
এবাৰ এইখিনি সূতা ওপৰৰখিনিও লগত একেলগে ধৰি লৈ বেজীটোৰে গাঁঠি লগাম। প্ৰথমতে তলফালৰ পৰা আনিব, এইফালে দিব, নেক্সট এইফালে দিব আৰু এটা দিছোঁ। যদি নতুনকৈ গুঠে ফাৰ্ষ্ট টাইম আপোনালোকৰ অকণমান দীঘল ছুটি হ'ব পাৰে, কেইখনমান গাঁঠাৰ পিছত আপোনালোকৰো হৈ যাব ঠিক। এয়া লাষ্ট আৰু দুটা গাঁঠিব আছে, আৰু বহুতো বেলেগ বেলেগ ডিজাইনেৰে দহি গুঠিব পাৰি। নেক্সট ভিডিঅ'ত মই আপোনালোকক বেলেগ ধৰণেৰে গাঁঠি দেখুৱাবলৈ চেষ্টা কৰিম। চ' আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। এইটো ভিডিঅ'ত মই এটা কালাৰেৰে গাঁঠি দেখুৱাইছোঁ, আৰু বেলেগ বেলেগ কালাৰেৰেও গাঁঠিব পাৰি। সকলোৱে নিজৰ নিজৰ ষ্টাইলত গাঁঠিলে হ'ল। চাদৰখনৰ ফুলটো যিহেতু বগা সূতাৰে মীনা কৰা আছে, ৰঙা ৰঙৰ কাপোৰত বগা সূতাৰে দহি গুঠিলে দেখিবলৈ এনেও বহুত ধুনীয়া হয়, সেইকাৰণে মই এইখনত বগাৰে গাঁঠিলোঁ। মই যেনেকুৱা ষ্টাইলত এইখন চাদৰ গাঁঠি দেখুৱাইছোঁ আপোনালোকে এবাৰ গাঁঠি চাব, বহুত ইজি হয়। তাৰপিছত কেনেকুৱা হ'ল মোক কমেণ্টত জনাব। এয়া চাদৰখন গুঠা মোৰ কমপ্লিট হৈ গ'ল। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো দবাই দিব। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ গাইজ।